नमस्कार प्रिय दर्शक श्रोता, आपनार आजिर दिनटो शुभ होवार कामनारे आमी जीवन जात्राय दैनिक राशिफल हितानत लई आहिसो। आजिर दिनटो राशि अनुजायी फलाफल हमो। आजि काति माहर 13 तारिख रविवार, इंग्राजी 2021 बर्षर अक्टोबर माहर 31 तारिख। আজি সূৰ্যোদয়ৰ সময় 5:36 আৰু সূৰ্যাস্তৰ সময় 4:38। আজি তিথি হৈছে কৃষ্ণা দশমী তিথি। দিনৰ 2:28 পিছত কৃষ্ণা একাদশী তিথি হ'ব। নক্ষত্ৰ মঘা নক্ষত্ৰ। দিনৰ 1:17 পিছত পূৰ্ব ফাল্গুনী নক্ষত্ৰ হ'ব। আজি জন্ম হোৱা শিশুসকলৰ সিংহ ৰাশি, ক্ষত্ৰিয় বৰ্ণ আৰু ৰাক্ষসগণ হ'ব। আনহাতে আজিৰ দিনটোত মৃতকে একপাত দুখ পাব। শুভকর্ম গর্ভাধান, গাত্রহরিত্রা, বীজ রোপণ, দীক্ষা আদি শুভকর্ম দেখা যায়। আজিৰ দিনটোত যদি আপোনালোকে কোনো মাংগলিক কার্যর বাবে যাত্রার কথা ভাবিছে, তেনেহলে আজিৰ দিনটোত যাত্রা নকৰাই শ্রেয়। বিবিধ শ্রাদ্ধ, একাদশীৰ একোদিষ্ঠ আৰু সপিন্দন। এতিয়া জানো আহক আজিৰ দিনটোৰ বিশেষত্ব। আজি ৰাষ্ট্ৰীয় একতা দিৱস। ভাৰতৰ প্ৰাক্তন প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ তিৰুভাৱ তিথি। আনহাতে ভাৰতৰ স্বাধীনতা আন্দোলনৰ এগৰাকী সক্ৰিয় যুঁজাৰু, ভাৰতীয় জাতীয় কংগ্ৰেছৰ নেতা তথা ভাৰতীয় গণতন্ত্ৰৰ অন্যতম প্ৰতিষ্ঠাপক চৰ্দাৰ বল্লভভাই পেটেলদেৱৰ জন্মদিন। খাদ্যৰ দিশত আজি একাদশী তিথি হোৱা হেতুকে উৰহি খোৱা নিষেধ। এতিয়া আহিছোঁ আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায়, তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ প্ৰথমটো ৰাশি মেষ ৰাশিলৈ। মেষ ৰাশিৰ জাতক জাতিকাসকলক আজিৰ দিনটোত অনুসন্ধিতো হোৱা পৰিলক্ষিত হ'ব। কোনো নজনা কথা বা গোপন ৰহস্যৰ সবিশেষ জনাৰ বাবে আপোনাক আগ্ৰহী হোৱা দেখা যাব। আনহাতে কৰ্মক্ষেত্ৰত আপোনাৰ আজি হিচাপ নিকাচ আদিত ব্যস্ততা বৃদ্ধি পাব। ব্যৱসায়ীসকলে আজিৰ দিনটোত লাভৱান হ'বলৈ সক্ষম হ'ব। অৰ্থনৈতিক দিশত আপোনাক আজি পাবলগীয়া ধন লাভত বিলম্ব হোৱা হেতু কিছু নিৰাশ হোৱা পৰিলক্ষিত হ'ব। ছাত্ৰ ছাত্ৰীসকলে আশা কৰাতকৈ বিপৰীত পৰিস্থিতিৰ সন্মুখীন হ'লেও নিজৰ ধৈৰ্য আৰু বুদ্ধি প্ৰয়োগেৰে সফল হ'বলৈ সক্ষম হ'ব। নিবনুৱাসকলৰ দিনটো ব্যস্ততাপূৰ্ণ হোৱাৰ লগতে নতুন আশাৰ সঞ্চাৰ ঘটিব। প্ৰেমৰ ক্ষেত্ৰত আজিৰ দিনটোত আপুনি প্ৰেমাস্পদৰ সহায় লাভ কৰিবলৈ সক্ষম হ'ব। স্বাস্থ্যৰ দিশত দিনটোৰ শেষৰ ভাগলৈ আপোনাক আজি ক্লান্ত হোৱা পৰিলক্ষিত হ'ব। মেষ ৰাশিৰ জাতক জাতিকাসকলে হনুমান চালিচা জপ কৰিলে অথবা হনুমানক স্তুতি কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা, সেউজীয়া আৰু কমলা। শুভ সংখ্যা 1, 8 আৰু 9। শুভ ধাতু হৈছে তাম আৰু সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। বৃষ ৰাশিৰ জাতক জাতিকাসকলৰ দিনটো আশাব্যঞ্জক হোৱাৰ লগতে ব্যস্ততাপূৰ্ণ হোৱা দেখা যায়। আজিৰ দিনটোত আপোনাৰ যাতায়াত আদিত ব্যয় বৃদ্ধি পাব। কৰ্মক্ষেত্ৰত বহুদিনীয়া অপেক্ষাৰ অন্তিম পৰ্যায়ত উপনীত হ'বলৈ সক্ষম হ'ব। ব্যৱসায়ীসকলৰ তুলনামূলকভাৱে আজিৰ দিনটো ব্যস্ততা বৃদ্ধি পাব। অৰ্থনৈতিক দিশত আপোনাৰ আজি আয়তকৈ ব্যয় বৃদ্ধিৰ হেতু সঞ্চয় কৰিবলৈ অসুবিধা হ'ব।
সামাজিক ক্ষেত্রত আপোনাক নেতৃত্বসুলভ মনোভাবে প্রভাব পেলাব। ঘরুয়া দিশত অস্থায়ী সম্পদ ক্রয়ের যোগ দেখা যায়। ছাত্র ছাত্রীসকলে তাৎক্ষণিক বুদ্ধি প্রয়োগত সফল হওয়া দেখা যায়। নিবনুয়াসকলক পরিস্থিতিয়ে সামান্য হতাশ করব পারে যদিও চিন্তার কোনো কারণ নাই। প্রেমৰ ক্ষেত্রত প্রেমাস্পদৰ বাবে আপুনি আজি উপহার আদি ক্রয়ত আগ্রহী হওয়া দেখা যাব। স্বাস্থ্যৰ ক্ষেত্রত মূৰৰ বিষ আদিয়ে সামান্য আমনি দিয়াৰ সম্ভাবনা আছে। আপুনি আজি সদাশিবক স্মরণ করে দিনটো আরম্ভ কৰক, শুভ ফল লাভ কৰিবলৈ সক্ষম হব। বৃষ রাশির জাতক জাতিকাসকলৰ শুভ রং মতিয়া আৰু বগা। শুভ সংখ্যা 3 আৰু 7, ধাতু হৈছে সীহা। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছো মিথুন ৰাশিলৈ। মিথুন রাশির অধিপতিসকলক আজির দিনটোত উৎফুল্লিত হয়ে থাকা পরিলক্ষিত হব। তারপরে আপনার মনত আজি নতুন আশার সঞ্চার হব। কর্মক্ষেত্রত আজি আপনার পুরনি সমস্যা সমাধান হব। ব্যবসায় লগত জড়িত সকলে সফলতা অর্জনের লগতে ব্যবসায়ক নতুন গতি দিবলৈ সক্ষম হব। পারিবারিক দিকত কোনো সম্পদৰ আগমনে আপোনার পরিয়ালক আজি উৎসবমুখর করে তুলিব। ছাত্র ছাত্রীসকলের দীর্ঘদিনিয়া অপেক্ষার অন্ত পড়ব। নিবনুয়াসকলের বাবে আজির দিনটো আশাব্যঞ্জক হিসাবে পরিগণিত হব। প্রেমর দিকত যোগাযোগত কিছু সমস্যার সম্মুখীন হলেও দিনের শেষের ভাগলৈ আপোনার সমস্যা আঁতর হব। স্বাস্থ্যর ক্ষেত্রত আপুনি আজি শীতল খাদ্য আৰু শীতৰ পৰা নিজকে বচাই ৰাখিবলৈ যত্ন কৰিলে উপকৃত হ'ব। আপুনি ৰাতিপুৱা সূৰ্য প্ৰণাম কৰিলে বহু ৰোগৰ পৰা হাত সাৰি থাকিব পাৰিব। মিথুন ৰাশিৰ অধিপতিসকলে গণেশ দেৱতাক স্মৰণ কৰি দিনটো আৰম্ভ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মিথুন রাশির অধিপতিসকলের শুভ রং বগা। শুভ সংখ্যা 3 আৰু 6, শুভ ধাতু হৈছে সোণ, রূপ আৰু তাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ অধিকাৰী হোৱাসকলৰ আজিৰ দিনটোত ব্যস্ততা বৃদ্ধি পাব। আনহাতে আজিৰ দিনটোত আপোনাক নতুন পৰিকল্পনা হাতত লোৱা পৰিলক্ষিত হ'ব। কৰ্মক্ষেত্ৰত আজিৰ দিনটো আপোনাৰ বাবে মধ্যম ফলদায়ক। ব্যৱসায়ৰ লগত জড়িতসকলে দিনটোৰ প্ৰথম ভাগত কিছু অবাঞ্ছনীয় সমস্যাৰ সন্মুখীন হ'লে দিনটোৰ দ্বিতীয়াৰ্ধত আপুনি সমস্যামুক্ত হ'বলৈ সক্ষম হব। ঘরুয়া দিশত পরিয়ালর কোনো সদস্যর লগত আপুনি আজি ফোনত দীঘলীয়া বার্তালাপর সম্মুখীন হব লাগিব। আজির দিনটোত আপুনি যি কোনো সম্পদ ক্রয় করিলে লাভবান হবলৈ সক্ষম হব। বিদ্যার্থীসকলের চিন্তা বৃদ্ধি পাব, সেয়েহে আপুনি শান্তভাবে একাধিক্রমে নিয়াৰিকৈ নিজৰ কর্ম সম্পাদনত গুরুত্ব দিয়ক। নিবনুয়াসকলক কোনো সফলতাই আজির দিনটোত আনন্দিত করে রাখিব। প্রেমর দিশত আজি আপুনি হেরুয়া প্রেম লাভ কৰিবলৈ সক্ষম হব। স্বাস্থ্যৰ দিশত ছাল, চুলি আৰু নখৰ প্ৰতি আপুনি আজি যত্নবান হোৱা উচিত। আপুনি ভগবান সদাশিবক আরাধনা করিলে কর্মক্ষেত্ৰত পাৰদৰ্শিতা অর্জন কৰিবলৈ সক্ষম হব। আপোনাৰ শুভ ৰং বগা আৰু মাখন। শুভ সংখ্যা 4, 7 আৰু 10, শুভ ধাতু হৈছে তাম আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব।
ধন্যবাদ। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত অতীতৰ স্মৃতি ৰোমন্থন কৰা পৰিলক্ষিত হ'ব। কোনো অতীতৰ ঘটনাই আপোনাক আজি আৱেগিক কৰি তুলিব। কৰ্মক্ষেত্ৰত আপোনাৰ আজি নতুন প্ৰস্তাৱ বা সন্ধিলাভৰ যোগ দেখা যায়। ব্যৱসায় বাণিজ্যৰ লগত জড়িতসকলৰ আমদানি আদি কাৰ্যত ব্যস্ততা বৃদ্ধি পাব। আৰ্থিক দিশত আপোনাৰ আজি শুভ হোৱা দেখা যায়। ছাত্ৰ ছাত্ৰীসকলক উত্তেজিত হৈ থকা পৰিলক্ষিত হ'ব। আপুনি শান্ত তথা সমাহিত হ'বলৈ যত্ন কৰক। নিবনুৱাসকলক সপোন সন্ধানী হোৱা দেখা যাব। প্ৰেমৰ দিশত আজিৰ দিনটো আপোনাৰ বাবে শুভ হোৱা দেখা নাযায়। অবাঞ্ছিতভাৱে আপুনি আজি কিছু বাধাৰ সন্মুখীন হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত ৰক্তচাপ আদিৰ পৰা সাৱধানতা অৱলম্বন কৰিলে উপকৃত হ'ব। আপুনি ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মুগা। শুভ সংখ্যা 4, 7 আৰু 9। শুভ ধাতু হৈছে সোণ আৰু লোহা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ অধিপতি হোৱাসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে মধ্যম দেখা যায়। কৰ্মস্থানত শুভ যদিও আপোনাক কোনো গোপন শংকা বা ভয়ে অযথা অশান্তিৰ সৃষ্টি কৰিব। আপুনি ধৈৰ্যশীল হৈ শান্তভাৱে কৰ্ম সম্পাদন কৰিবলৈ যত্ন কৰিলে সফল হ'ব। আপুনি পাৰ্য মানে ঘৰ ধৰ নকৰিবলৈ চেষ্টা কৰক। ব্যৱসায়ৰ দিশটো আজি আপোনাৰ বাবে শুভ। পৰিৱেশ পৰিস্থিতিয়ে কিছু সমস্যাৰ সৃষ্টি কৰিলে আপুনি চম্ভালি ল'বলৈ সমৰ্থ হ'ব। সাহিত্য আৰু সংগীতৰ লগত জড়িতসকলৰ উৎসাহ বৃদ্ধি পাব। ঘৰুৱা দিশত আপোনাৰ আজি কোনো আত্মীয়ৰ লগত সংযোগ হোৱাৰ যোগ দেখা যায়। ছাত্ৰ ছাত্ৰীসকলৰ পৰিৱেশৰ বাবে কিছু সমস্যা আহিব যদিও এয়া খন্তেকীয়া। নিবনুৱাসকলৰ আগ্ৰহ আৰু আত্মবিশ্বাস বৃদ্ধি পাব। প্ৰেমৰ দিশত নতুন যোগাযোগ বা সংকেত লাভৰ সম্ভাৱনা দেখা যায়। স্বাস্থ্যৰ দিশত পুৱাৰ ভাগত সামান্য মূৰৰ বিষ আৰু ৰক্তচাপজনিত কাৰণে আমনি দিলেও পিছলৈ শুভ হোৱা দেখা যায়। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া। শুভ সংখ্যা 5, 6 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ। তুলা ৰাশিৰ অধিকাৰী হোৱাসকলৰ আজিৰ দিনটো তুলনামূলকভাৱে শুভ দেখা যায়। ঘৰুৱা কামত আপোনাৰ আজিৰ দিনটোত ব্যস্ততা বৃদ্ধি পাব। কৰ্মস্থানত আপোনাৰ আজি আলস্যভাৱ আহিব পাৰে। বাণিজ্যৰ লগত জড়িতসকলৰ আজি ভৱিষ্যতৰ প্ৰতি স্থায়ী পদক্ষেপ গ্ৰহণত আগ্ৰহ বৃদ্ধি পাব। আনহাতে আৰ্থিক দিশত আপোনাৰ আজি আয় ব্যয় সমান হোৱা দেখা যায়। পৰিয়ালৰ কোনো সদস্যৰ সহযোগে আপোনাক আজি উপকৃত কৰিব। আনহাতে ঘৰলৈ আলহী আদিৰ আগমনৰ যোগ দেখা যায়। ছাত্ৰ ছাত্ৰীসকলৰ অতীতৰ প্ৰচেষ্টাৰ সফলতা প্ৰাপ্তিৰ যোগ। নিবনুৱাসকলৰ ধৈৰ্য শক্তি বৃদ্ধি পোৱাৰ লগতে একাগ্ৰতা বৃদ্ধি পাব। প্ৰেমৰ দিশত আপোনাৰ আজিৰ দিনটোত প্ৰেমাস্পদৰ লগত সাক্ষাতৰ যোগ দেখা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত কাহ চৰ্দি আদি হ'ব পৰা কাৰণৰ পৰা নিজকে বচাই ৰাখিলে উপকৃত হ'ব। তুলা ৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা
দুর্গা মাক আরাধনা করিলে আপুনি কর্মক্ষেত্রত কৃতকার্যতা অর্জন করবলৈ সক্ষম হব। তুলা রাশির অধিপতিসকলৰ শুভ রং বেঙুনিয়া, শুভ সংখ্যা 2 আৰু 7, শুভ ধাতু হৈছে তাম। আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব করা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলক আজিৰ দিনটো উৎসাহী হোৱা পৰিলক্ষিত হ'ব। আজিৰ দিনটোত আপোনাৰ পৰিকল্পনা সার্থক হোৱাৰ যোগ দেখা যায়। আনহাতে আপোনাৰ সফলতাৰ বাবে আনৰ ঈৰ্ষা আৰু শত্ৰুতাৰ বলি হোৱাৰ সম্ভাৱনাও আজি আপোনাৰ ক্ষেত্ৰত দেখা পোৱা যায়। কৰ্মক্ষেত্ৰত আপুনি আজি গোপন শত্ৰুতাৰ সন্মুখীন হ'বলগীয়া হ'ব। ব্যৱসায়ৰ দিশটো আপোনাৰ বাবে আজি শুভ তথা লাভদায়ক। ঘৰুৱা দিশত চুবুৰীয়াৰ লগত কোনো কাৰণত সংঘাতৰ সৃষ্টি হ'ব পাৰে। আপুনি ধৈৰ্যশীল হৈ সুস্থিৰভাৱে পৰিৱেশ নিয়ন্ত্ৰণ কৰিবলৈ যত্ন কৰিলে উপকৃত হ'ব। ছাত্ৰ ছাত্ৰীসকলে আজিৰ দিনটোত কোনো কাৰণতে আনৰ ওপৰত নিৰ্ভৰশীল নোহোৱাই ভাল। নিবনুৱাসকলৰ উদ্যম আৰু সাহস বৃদ্ধি পাব। প্ৰেমৰ ক্ষেত্ৰত পৰিৱেশ আগতকৈ উন্নত হ'ব যদিও আপুনি বাৰ্তালাপৰ ক্ষেত্ৰত সম্পূৰ্ণ সাৱধান হোৱা উচিত। আপুনি নিজৰ সন্মান হানি হ'ব পৰা কোনো কথাই প্ৰকাশ নকৰিব। স্বাস্থ্যৰ ক্ষেত্ৰত দাঁতৰ প্ৰতি যত্নবান হওক। আপুনি সদাশিৱৰ নাম লৈ দিনটো আৰম্ভ কৰক। কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব, লগতে সুফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু ৰঙা, শুভ সংখ্যা 3, 6 আৰু 9, শুভ ধাতু হৈছে সোণ। আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ অধিপতিসকলৰ আজিৰ দিনটো তুলনামূলকভাৱে উন্নত দেখা যায়। বহু কথাই আপোনাৰ আজি আত্মগৌৰৱ বৃদ্ধি কৰিব। কৰ্মস্থানত আপোনাৰ কৰ্মদক্ষতাৰ স্বীকৃতি লাভৰ যোগ। আনহাতে পদোন্নতি সম্ভাৱনাও দেখা যায়। বাণিজ্যৰ লগত জড়িতসকলৰ ব্যৱসায়ৰ শ্ৰীবৃদ্ধি হ'ব। ঘৰুৱা দিশত আজি আপুনি কিছু সমস্যাৰ সন্মুখীন হ'ব। তাৰোপৰি বজাৰ আদিৰ বাবে আপোনাৰ আজি খৰচৰ মাত্ৰা বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলৰ কষ্টৰ ফল লাভৰ যোগ। নিবনুৱাসকলে পুৱাৰ ভাগত সামান্য সমস্যাৰ সন্মুখীন হ'লেও দুপৰীয়ালৈ আপোনাৰ শুভ হোৱা দেখা যায়। প্ৰেমৰ দিশত আজিৰ দিনটোত আপোনাক অতি ভাবুক প্ৰকৃতিৰ হোৱা দেখা যাব। আনহাতে ভৱিষ্যতক লৈ কোনো কথাই আপোনাক আজি দুশ্চিন্তাত পেলাব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত ডিঙি আৰু বুকুৰ বিষ আদিয়ে অশান্তি দিব পাৰে। আপুনি শীতল খাদ্য গ্ৰহণ কৰাৰ পৰা আঁতৰি থাকক। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মাখন আৰু হালধীয়া, শুভ সংখ্যা 2 আৰু 12, শুভ ধাতু হৈছে ব্ৰঞ্জ। আপুনি যদিহে আমাৰ এই চেনেলটো সাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ জাতক জাতিকাসকলক আজিৰ দিনটোত অধিক সময় চিন্তিত হৈ থকা দেখা যাব। কৰ্মক্ষেত্ৰত কিছু নতুন সমস্যা আহি পৰিলেও আপুনি সমস্যা সমাধানত সফল হ'ব। আনহাতে আনৰ বাবে আপুনি আজি অধিক কষ্ট কৰিবলগীয়া হ'ব। ব্যৱসায়ত আপোনাক আজি হিচাপ পত্ৰ আদিত ব্যস্ত হোৱাৰ উপৰিও ভৱিষ্যতৰ পৰিকল্পনা যুগুত কৰা দেখা যাব। শিল্পী সাহিত্যিকসকলে ভৱিষ্যতক লৈ দুশ্চিন্তাত ভুগিব। আনহাতে আপুনি আজি ঘৰত থকাতকৈ বাহিৰলৈ ওলাই আহিলে
প্ৰশান্তি লাভ কৰিব। ছাত্ৰ ছাত্ৰীসকলৰ আজিৰ দিনটো শুভ যদিও গোপনে মনত শংকা বৃদ্ধি পাব। নিবনুৱাসকলক বিকল্প পথৰ সন্ধানী হোৱা পৰিলক্ষিত হ'ব। প্ৰেমৰ দিশত উত্তেজনা পৰিত্যাগ কৰিলে উপকৃত হ'ব। স্বাস্থ্যৰ ক্ষেত্ৰত গেছ আৰু মূৰৰ বিষে সামান্য আমনি দিব পাৰে। আপুনি আৰাধ্য দেৱতা ভগৱান সদাশিৱক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং নীলা আৰু সেউজীয়া। শুভ সংখ্যা 6 আৰু 11। শুভ ধাতু হৈছে সীষা। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ অধিকাৰীসকলে আজিৰ দিনটোত সম্পূৰ্ণ সচেতনভাৱে নিজৰ বুদ্ধিৰ প্ৰয়োগ কৰিলে উপকৃত হ'ব। কৰ্মস্থানত আপোনাক আজি সামান্য ভুলে অনুশোচনাত ভোগাব পাৰে। ব্যৱসায়ীসকলে আজিৰ দিনটোত সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি কোনো কাৰণতে সুযোগ গ্ৰহণত পলম নকৰিব। আনহাতে আজিৰ দিনটোত আপোনাক কোনো পুৰণি স্মৃতিয়ে আমনি কৰিব পাৰে। ঘৰুৱা দিশটোত আপোনাৰ আজি শুভ। সন্তানৰ প্ৰতি আপোনাৰ আজি চিন্তা বৃদ্ধি পাব। ছাত্ৰ ছাত্ৰীসকলে সচেতন নহ'লে জনা কথাও ভুল কৰিব পাৰে। নিবনুৱাসকলৰ আনৰ কৃতিত্বই হতাশা আনিব পাৰে। আপুনি হতাশ নহৈ নিজকে অন্য ধৰণে সাজু কৰিবলৈ যত্ন কৰক। প্ৰেমৰ দিশত আনৰ কথাত গুৰুত্ব নিদিয়াই ভাল। আনহাতে আপোনাৰ আজি নতুন সংকেত লাভৰো যোগ দেখা যায়। স্বাস্থ্যৰ ক্ষেত্ৰত ৰক্তচাপ আদিৰ পৰা সাৱধান হওক। আপুনি সদাশিৱক স্মৰণ কৰি দিনটো আৰম্ভ কৰক। বহু বিপদৰ পৰা আপুনি হাত সাৰিব পাৰিব। কুম্ভ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং নীলা আৰু আকাশী। শুভ সংখ্যা 7 আৰু 11। শুভ ধাতু হৈছে সোণ আৰু ৰূপ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ ৰাশিচক্ৰৰ অন্তিমটো ৰাশি মীন ৰাশিলৈ। মীন ৰাশিৰ জাতক জাতিকাসকলক আজি বুদ্ধিয়কৰ সিদ্ধান্ত গ্ৰহণ কৰা দেখা যাব। আনহাতে নতুন প্ৰস্তাৱ লাভে আপোনাক আজি উৎফুল্লিত কৰি ৰাখিব। কৰ্মস্থানত আপোনাৰ আজি অৱহেলাভাৱ আহিব পাৰে। বাণিজ্যৰ লগত জড়িতসকলৰ আজি নতুন কামত ব্যস্ততা বৃদ্ধি পাব। ঘৰুৱা দিশত আপোনাৰ আজি কোনো আত্মীয়ৰ লগত সাক্ষাতৰ যোগ দেখা যায়। ছাত্ৰ ছাত্ৰীসকলৰ বাবে আজিৰ দিনটো শুভ। নিবনুৱাসকলৰ কৰ্মস্পৃহা বৃদ্ধি পোৱাৰ লগতে উদ্যমো বৃদ্ধি পাব। অৰ্থনৈতিক দিশত আপোনাৰ আজি আয় আৰু ব্যয় সমান দেখা যায়। প্ৰেমৰ দিশত আপোনাৰ বহুদিনীয়া সমস্যা সমাধানৰ লগতে আত্মীয়তা বৃদ্ধি পাব। আনৰ গোপন শত্ৰুতাৰ পৰা সাৱধান হওক। স্বাস্থ্যৰ দিশত আপুনি আজি অধিক সচেতন হোৱা উচিত। আপুনি শনি দেৱতাক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে নানা বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং আকাশী আৰু হালধীয়া। শুভ সংখ্যা 2, 9 আৰু 13। শুভ ধাতু হৈছে সোণ। এনেদৰেই আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক।
তেতিয়া তেখেতসকলো উপকৃত হবলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱনযাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱনযাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।